চিকেন কারিটো আপোনাক যদি এক্সট্রাকে লাগে দিব কিন্তু পোলাওটো আপোনাক এক্সট্রাকে নাপায় আপোনাক কিন লব লাগিব আছে नमस्कार जानसो आज भिडियो आपलोक मैं जोरहाटर एन फेमास स्ट्रीट फूड दुकान लो जाम दुकान चिकेन पोलाओ बहुत फेमास है और यह दुकान नाम तो फूड कर्नार दुकान आज लक्ष्मी केबिन ऊरते आपलोक जो जोरहाट गए आपलोक फूड कर्नार जो चिकेन पोलाओ से ट्राई कर पड़े यारों जो लेग पीस आए बहुत टेस्टी है मैं तक जाते जो चिकेन पोलाओ से ट्राई करूँ और जो लेग पीस आए ट्राई करूँ यारे रोल और बिरयानी बनाए मैं अवश्य जो बिरयानी आए रेकमेंड नक मानने बिरयानी बनवा जो प्रसेस भल नेदेखिल चिकेन पोलाओ टाइपते बनाए जो आप तक जाए अपने जो चिकेन पोलाओ से ट्राई कर और जो लेग पीस आए ट्राई कर এইখনে আছে ফুড কর্নার বৰ বেছি ডাঙৰ দোকান নহয় ইয়াত টোটেল পাঁচখন বহিবলৈ বেঞ্চ আছে আপোনালোকে হাতত লৈ খাব লাগিব দেখিছেনে বৰ বেছি ডাঙৰ দোকান নহয় আৰু লেফট সাইডে এইখিনিতে যোনটো কাউণ্টাৰ আছে কাউণ্টাৰটো আৰু তেওঁলোকে সন্মুখতে বনাই থাকে তো আমি হোটেলৰ ভিতৰত আহি পেলাই বহি ধৰি বৰ বেছি ডাঙৰ হোটেল নহয় ইয়াত আপোনালোকে স্পেচিয়েলি ফাষ্টফুড খাব পাৰিব আৰু এই ভাইটিয়ে ৰেকমেণ্ড কৰিছিলে আৰু মোৰ ভিডিঅ' চাই মানে তোমাৰ পেজটো নামটো কি আছিলে মোৰ এই লগৰজনৰ লগত মিলি পেলাই মই বনাওঁ উমামি নমেদ বুলি আছে ইনষ্টাগ্ৰামত আছে আমি ফুড ব্লগ কৰোঁ মানে ভালছে ৰিভিউ চিভিউ লিখি মেলি तो मोर से फूड कर्नार मालिक दादा आपनार नाम तो जानिब बिसे बापन घोष आपनार होटेल खन आरम्भ कर किमान दिन होल होल आजि 10 बछर आपनाक इयात आटक कय फेमस कोन बस्तु आले पुलाव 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 कि कि चिकन पुलाव चिकन पुलाव এইজনে আসলে ফুড কর্নার মালিক তেওঁলোকৰ দোকানখন ৰাতিপুৱা 10টাৰ পৰা ৰাতি 10টালৈকে থাকে সেই সময়ত এটা হিন্দী গান লাগি আছিলে কাৰণে কথাখিনি মই এটা কৈ দিছোঁ নহলে কপিৰাইট ক্লেম বা ষ্ট্ৰাইক আহি যাব পাৰে আৰু তেওঁলোকৰ যোনটো চিকেন পোলাও আছে সেইটো হৈছে 50 ৰুপিজ যেনেকৈ যোনটো বিৰিয়ানী আছে সেইটো হৈছে 70 ৰুপিজ আৰু যোনটো লেগ পিচ আছে সেইটো হৈছে 50 ৰুপিজ আপোনালোকে গ'লে মেইনলি যোনটো চিকেন পোলাও আৰু লেগ পিচ আছে সেইটোকে ট্ৰাই কৰিব আৰু এটা জমনি কথা হ'ল কি আমি যেতিয়া মানে তাত ফুড ব্লগ কৰিবলৈ গৈছিলোঁ সেই সময়তে বেলেগ এজনে মানে কেমেৰা চেমেৰা লৈ আহি পেলাই ভিডিঅ' বনাই আছিলে তেতিয়া মালিকজনে কৈছে অলপ আগত বোলে এজন ল'ৰা আহিছিলে DSLR লৈ পেলাই ভিডিঅ' কৰি গৈছিলে আমি আৰু মোবাইল চোবাইল লৈ গৈছোঁ ক'তনো বাৰ্তা পাম আৰু যি কি নহওক তেওঁলোকৰ চিকেন পোলাওটো বহুত টেষ্টি আছিলে তো বোলক এতিয়া আমি অকণমান আপোনালোকক মই বনোৱাটো দেখাই দিছোঁ দাদা এইটো কি বনাইছে এইটো পোলাও পোলাও আচ্ছা তো পোলাও এটা আপোনালোকে কি কি দিয়ে फाइनली जी फूड कर्नार चिकेन पोलाओ से रेडी हुआ जी प्रसेस देखिले जो आपके जोरहाट आज इविनिंग टाइम इतना खा पार और 10টা বজাৰ खुले तो फर्स्ट आम जो चिकेन पोलाओ से टेस्ट कर बहुत फेमास बोली शुनी और चिकेन खुद कि जथेष देखने আৰু এইটো 50 ৰুপিজ ন 50 ন তো চিকেনৰ পিচটো যথেষ্ট আছে মই হাতে লৈ দেখাই দিছোঁ এতিয়া বেছি ভাল হ'ব তো পিচটো যথেষ্ট ডাঙৰ হয় ছফ্টৱেৰ পিচটো তো এইটো হ'ব ফুড কৰ্ণাৰ প্ৰথমটো বাইট ধুনীয়া হৈছে তো প্ৰথম বাইটটো যেতিয়া ল'ব তেতিয়া চাট মছলাটো ওপৰত দিয়া আছে সেইটো হোৱাটো পাইছোঁ লং ইলাচি আদানৰ ধুনীয়া এটা সোৱাদ আহিছে আৰু বস্তুবিলাক যে ফ্ৰেছ চিকেনটো ফ্ৰেছ যে চ' সেইটো মানে খাই গম পায় আৰু যদি ইয়াতে আপোনালোকে এক্সট্ৰাকৈ চিকেন কাৰী ল'ব বিচাৰিছে তেতিয়াহ'লে দিব তো মই ভাবিছোঁ কাৰীটো অলপ এক্সট্ৰাকৈ লৈ চাওঁ মই যোনটো চিকেন কাৰী আছে তাৰপিছত আৰু অলপ পিঁয়াজ লৈছোঁ যোনটো চিকেন পোলাৱেই হওক বা চিকেন ফ্ৰাইড ৰাইচেই হওক লগতে যদি অলপ এক্সট্ৰা পিঁয়াজ নহয় তেতিয়াহ'লে খাই বেছি ভাল নালাগে মানে সেইটো হৈছে চিকেন কাৰীটো চিকেন কাৰিটো আপোনালোকে যদি এক্সট্ৰাকে লাগে দিব কিন্তু পোলাওটো আপোনালোকে এক্সট্ৰাকে নাপায় আপোনালোকে কিনি ল'ব লাগিব এক্সট্ৰা আৰু 50 ৰুপিজত ঠিকে আছে চিকেনো যথেষ্ট দিছে আৰু লগতে চিকেন কাৰিও পাব চেলচি ভালে আৰু চিকেন পিচটো যথেষ্ট ডাঙৰ হয় হওক আৰু দোকানখন অলপ সৰু কাৰণে অলপ চুটকু বনাব দিগদাৰ আছে বাৰু যি কি নহওক কিন্তু যোনটো চিকেন পোলাও আছে সেইটো কিন্তু খাই ভাল লাগিছে আৰু প্ৰত্যেকটো বস্তু গৰম গৰম বনাই দিব এতিয়া
এটা যোনটো লেগ পিস হয় ট্রাই কৰিম এটো আছে তেলগো লেগ পিসটো এইটো লেগ পিস আছে 50 ৰুপিছ আৰু এইফালে আছে চিকেন 50 ৰুপিছ তো এটা মই লেগ পিস লৈ লওঁ বাকীকেইটা ভাইটি দুটা যিহেতু মোৰ লগতে আছে তাহাঁতি খাব তো এইটো হৈছে আৰু লেগ পিছটো মানে বনোৱা থাকে কিন্তু আপোনালোকে যেতিয়া খাব তেতিয়া আপোনাক গৰম কৰিব চচবিলাক দি পেলাই ইয়াতে পিঁয়াজ আৰু কেপচিকাম দিয়া আছে সব পিছটো যথেষ্ট ডাঙৰ 50 ৰুপিছ ঠিকে আছে তো ফাৰ্ষ্ট বাইট তো এইটো ফাৰ্ষ্ট বাইট আৰু মানে মানুহ পূৰা অহা যোৱা কৈছে আমি ৰাস্তাৰে ৰখি আছোঁ মানে তো উপায় নাই এতিয়া মানে জেগাটো অলপ সৰুৰ কাৰণে তো ফাৰ্ষ্ট বাইট লওঁ পিছু চব যথেষ্ট চফ হয় আৰু অনলি এতিয়া আপোনালোকে মাংস বেলেগ একো বেচন বা এনেকুৱাবোৰ ব্যৱহাৰ কৰা নাই তো পিছু যথেষ্ট চফ হয় এইটো চব চুই দিয়া মাত্ৰ যথেষ্ট চফ হয় তো আৰু পিছু অন্য একো ব্যৱহাৰ কৰা নাই অনলি চিকেন আছে বা কিছুমানে কি হয় বেচন চেচন এইবিলাক সানি কৰি দিয়ে কিন্তু যাতে অনলি চিকেন হয় তো ফুলি চিকেন পাব আপোনালোকে তো এইফালে ভাইটি খাই হ'ল তাৰ দেখি লোৱা তো এইটো হৈছে তো লেগপিছটো টেষ্টি হয় লেগপিছটো মজাটো আছে এনেকৈ হাড়টো ধৰি পেলাই মছলা যিটো ফ্লেভাৰ আছে ফ্লেভাৰটো মানে ধুনীয়াকৈ আহে আৰু চিকেনটো বহুত ফ্ৰেছ হয় তো এইখিনি বস্তু আমি ফিনিশ কৰি লওঁ তাৰপিছত আপোনাক লগ পাইছোঁ কাৰণ যথেষ্ট ভিৰ আছে আশা কৰিলোঁ আপোনালোকে ভিডিঅ' চাই ভাল পালে বুলি আপোনালোকে যদি কিবা কিবি কাপোৰ অৰ্ডাৰ দিব বিচাৰিছে তেতিয়াহ'লে আজমেৰা ফেশ্বনৰ পৰা অৰ্ডাৰ দিব পাৰিব আপোনালোকক যিহেতু মই গোটেই ভিডিঅ'ত দেখা দিছোঁ ডিটেইলছত তেওঁলোকে বহুত ধুনীয়া মেটেৰিয়েলছ ইউজ কৰি পেলাই কাপোৰ বনায় আৰু যদি আপোনালোকৰ কিবা কনফিউজন আছে তেতিয়াহ'লে তেওঁলোকৰ যোনটো ইউটিউব চেনেল আছে তাত গৈও চাবগৈ পাৰিব ইয়াৰ উপৰি মই আপোনালোকক এটা যিহেতু ভিডিঅ' এক্সাম্পল হিচাপে দেখাই দিছোঁ আজি ভিডিঅ'টো ইমানেই আছিলে সদায় কৰোঁতে ভগৱান আপোনালোকে কাম কৰি যাওক এদিন নহয় এদিন সফল হ'বই আৰু সদায় হাঁহিবলৈ চেষ্টা কৰক।